লক্ষীমপুৰ জিলাৰ বিহপুৰীয়াত সদৌ অসম নিৰ্মাণ শ্ৰমিক ইউনিয়নে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে। ভাৰত নিৰ্মাণ শ্ৰমিক ফেডাৰেচনৰ আহ্বানত লক্ষীমপুৰ জিলাৰ নিৰ্মাণ শ্ৰমিক ইউনিয়নৰ নেতৃত্বত কেইবাটাও দাবী উত্থাপন কৰি প্ৰতিবাদ সাব্যস্ত কৰে। লক্ষীমপুৰ জিলাৰ বিহপুৰীয়াত সদৌ অসম নিৰ্মাণ শ্ৰমিক ইউনিয়নে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে। ভাৰত নিৰ্মাণ শ্ৰমিক ফেডাৰেচনৰ আহ্বানত লক্ষীমপুৰ জিলাৰ নিৰ্মাণ শ্ৰমিক ইউনিয়নৰ নেতৃত্বত কেইবাটাও দাবী উত্থাপন কৰি এই প্ৰতিবাদ সাব্যস্ত কৰে। নিৰ্মাণ শ্ৰমিক কল্যাণ আইন ৰক্ষা কৰক, শ্ৰমিক কল্যাণৰ ধন কেৱল শ্ৰমিকৰ কল্যাণৰ বাবে খৰচ কৰক, ভুৱা শ্ৰমিকৰ পঞ্জীয়ন বন্ধ কৰক, মূল্যবৃদ্ধি ৰোধ কৰক, সম্পদ বিক্ৰী বন্ধ কৰক, শ্ৰমিকৰ মজুৰি বৃদ্ধি কৰক আদি দাবী উত্থাপন কৰি প্ৰতিবাদ সাব্যস্ত কৰে। কেইবা সহস্ৰাধিক লোকে হাতে হাতে প্লে কাৰ্ড লৈ ৰাজপথত বিশাল সমদল কৰি পৰিৱেশ উত্তাল কৰি তোলে। এনেদৰে লক্ষীমপুৰ জিলাৰ বিহপুৰীয়াত সদৌ অসম নিৰ্মাণ শ্ৰমিক ইউনিয়নে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে। ভাৰত নিৰ্মাণ শ্ৰমিক ফেডাৰেচনৰ আহ্বানত লক্ষীমপুৰ জিলাৰ নিৰ্মাণ শ্ৰমিক ইউনিয়নৰ নেতৃত্বত এই প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হয়। নিৰ্মাণ শ্ৰমিক কল্যাণ আইন ৰক্ষা কৰক, শ্ৰমিক কল্যাণৰ ধন কেৱল শ্ৰমিকৰ কল্যাণৰ বাবে খৰচ কৰক, ভুৱা শ্ৰমিকৰ পঞ্জীয়ন বন্ধ কৰক, মূল্যবৃদ্ধি ৰোধ কৰক, সম্পদ বিক্ৰী বন্ধ কৰক, শ্ৰমিকৰ মজুৰি বৃদ্ধি কৰক আদি দাবী উত্থাপন কৰি এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে সদৌ অসম নিৰ্মাণ শ্ৰমিক ইউনিয়নে। এই প্ৰতিবাদী কাৰ্যসূচীত সহস্ৰাধিক লোকে হাতে হাতে প্লে কাৰ্ড লৈ ৰাজপথত বিশাল সমদল কৰি পৰিৱেশ উত্তাল কৰি তোলে। দেখা পাইছে যে ভাৰতবৰ্ষত চি ডব্লিউ এফ আইৰ দ্বাৰা ঘোষিত যি কাৰ্যসূচী যোৱা 2 ডিচেম্বৰৰ পৰা আজি 3 ডিচেম্বৰলৈ 36 ঘণ্টীয়া আমাৰ এই কাৰ্যসূচী ঘোষণা কৰা হৈছিলে। 1996 চনতেই নিৰ্মাণ শ্ৰমিক কল্যাণ আইন হ'ল। এই আইন বহু আন্দোলন সংগ্ৰামৰ পিছত অসমত যোৱা 7 চনত কল্যাণ পৰিষদ গঠন হ'ল আৰু 7 চনৰ পিছত আন্দোলন কৰি কৰি 9 চনলৈকে চেচ সংগ্ৰহ কৰা হ'ল আৰু 10 চনৰ পৰা কম বেছি পৰিমাণে নিৰ্মাণ শ্ৰমিকসকলে হিত লাভ পোৱাৰ ব্যৱস্থা হ'ল। বৰ্তমান চৰকাৰে নিৰ্মাণ শ্ৰমিকসকলৰ কাৰণে যি দিবলগীয়া হিত লাভ, এই হিত লাভ সময়মতে দিয়া নাই। বহু নিৰ্মাণ শ্ৰমিক মৃত্যু হৈছে, তেওঁলোকৰ মৃত্যু সাহায্য পোৱা নাই। বহু নিৰ্মাণ শ্ৰমিক 60 বছৰ পাৰ হৈছে, তেওঁলোকে পেঞ্চন পোৱা নাই। ইয়াৰ লগতেই যে নিৰ্মাণ শ্ৰমিক কল্যাণ আইন, এই আইনখন মূলতে কেন্দ্ৰীয় চৰকাৰে কোৰ্ট ছিষ্টেম কৰিলে। ভাৰতবৰ্ষ স্বাধীন হোৱাৰ আগৰে পৰা যোৱা 8 চনলৈকে ভাৰতবৰ্ষত 44খন শ্ৰম আইন আছিল। এই 44খন শ্ৰম আইনৰ 15খন ইতিমধ্যেই নাপাত্তা কৰিলে আৰু 29খন শ্ৰম আইন তেওঁলোকে 4টা কোৰ্টত বিভক্ত কৰিলে। গতিকে সদৌ অসম নিৰ্মাণ শ্ৰমিক ইউনিয়ন তথা চি ডব্লিউ এফ আই, আমি কেন্দ্ৰীয় চৰকাৰক এই আন্দোলনৰ মাজেদি জনাব বিচাৰিছোঁ যে নিৰ্মাণ শ্ৰমিক কল্যাণ আইন ৰক্ষা কৰিব লাগে, নিৰ্মাণ শ্ৰমিকৰ কল্যাণৰ ধন নিৰ্মাণ শ্ৰমিকৰ কল্যাণৰ হকে ব্যৱহাৰ কৰিব লাগে, নিৰ্মাণ শ্ৰমিকৰ কল্যাণৰ ধন এই চৰকাৰবিলাকে যধে মধে ব্যৱহাৰ কৰা দেখা গৈছে। নিৰ্মাণ শ্ৰমিকৰ হিত লাভ সময়মতে আদায় দিয়া নাই, যাৰ কাৰণে বহু নিৰ্মাণ শ্ৰমিক যন্ত্ৰণাত ভুগিবলগীয়া হৈছে। আপোনালোকে দেখিছে যে যোৱা 2টা বছৰে ভাৰতবৰ্ষৰ লগতে বিভিন্ন দেশত আৰু আমাৰ অসমতো মহামাৰীয়ে দেখা দিলে। যি সময়ত মহামাৰীত আক্ৰান্ত নিৰ্মাণ শ্ৰমিকসকলে কামৰ পৰা আঁতৰ হৈ থাকিবলগীয়া হ'ল আৰু সেই সময়ত বোৰ্ডে সিদ্ধান্ত ল'লে যে নিৰ্মাণ শ্ৰমিকসকলক নিম্নতম পইচা দিয়া হ'ব। কিন্তু সেই পইচাও আমি দাবী কৰিছিলোঁ যে প্ৰতি মাহে নিৰ্মাণ শ্ৰমিকসকলক 7,500 টকাকৈ দিব লাগে। বোৰ্ডে সিদ্ধান্ত কৰিলে যে 2,000 টকাকৈ দিয়া হ'ব, সেই ধনো আজিলৈকে তেনে আদায় নিদিলে অসম চৰকাৰে তথা কেন্দ্ৰীয় চৰকাৰে। গতিকে আমি দাবী জনাইছোঁ অনতি পলমে পঢ়া নাই। এই কল্যাণ পুঁজিত চৰকাৰী মানুহ অধিকাৰ নাই, একটা তাৰ হেৰি আছে, কল্যাণ পৰিষদ আছে, সেই পৰিষদে শ্ৰমিকসকলক আচলতে তেওঁলোকৰ বৰঙণি প্ৰত্যেক মাহতে 20 টকাকৈ এই শ্ৰমিকসকলে জমা দি আহিছে।
এই পয়সা আৰু যিটো ঠিকাদাৰসকলে যিটো চেজ দিয়ে তাৰে এই পুঁজিটো গঠন হৈছে। এই নিৰ্মাণ শ্ৰমিক কল্যাণ পুঁজিটো গঠন হৈছে তাৰ দ্বাৰা। এইখিনিক বঞ্চিত কৰি এতিয়া বিভিন্ন ধৰণে ইয়াক অন্য কামত খৰচ কৰিবলৈ চৰকাৰ লাগিছে, যাৰ কাৰণে আজি আমি অসমৰ গাঁৱে ভূঁয়ে সকলো ঠাইতে আজি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ। আৰু যোৱা কালি 2 তাৰিখ আৰু 3 তাৰিখ এই শ্ৰমিকসকলে কামৰ পৰা আঁতৰি থাকি তেওঁলোকে এই প্ৰতিবাদ সাব্যস্ত কৰিবলৈ আজি আমাৰ বিহপুৰীয়া টাউনৰ লখিমপুৰ জিলা যি নিৰ্মাণ শ্ৰমিক ইউনিয়ন সেই বিহপুৰীয়া নগৰত আজি এই শোভাযাত্ৰা কৰিছে আৰু এই প্ৰতিবাদ কাৰ্যসূচী। আপোনাৰ দাবীসমূহ কি কি থাকিব? দাবী আমাৰ আছে, দাবী হ'ল এইবিলাকেই